প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে কম সময়তে ব্ৰেড আৰু আলুৰে বনাব পৰা এটা সহজ ৰেচিপি লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহকচোন তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমে ইয়াত লৈছোঁ এটা ডাঙৰ সাইজৰ সিজোৱা আলু। তাৰপিছতে ইয়াত দিছোঁ সৰু এটা পিঁয়াজ এনেদৰে মিহিকৈ কাটি দিছোঁ। লগতে এটা কেঁচা জলকীয়া এনেদৰে মিহিকৈ কাটি দিছোঁ। জলকীয়া নিজৰ জোখত দিব। ইয়াত আপোনালোকে অন্য পাচলিও ইয়াতে যোগ কৰিব পাৰে, গাজৰ, কেপচিকাম, বিলাহী ইত্যাদি, কিন্তু মই আজি দিয়া নাই, একেবাৰে চিম্পুলকৈ বনাইছোঁ। লগতে দিছোঁ সোৱাদ অনুসৰি নিমখ, অকণমান জলকীয়া গুড়ি, সামান্য পৰিমাণত ক'লা নিমখ দিছোঁ, এইটো অপশ্যনেল হয়। লগতে দিছোঁ অকণমান গৰম মছলা। এতিয়া গোটেইখিনি ভালদৰে পিটিকি ল'ম। ইয়াত আপোনালোকে অন্য মছলা যোগ কৰিলেও কৰিব পাৰে। এই আলুখিনি ভালদৰে পিটিকি লোৱা হৈ গ'ল। তাৰপিছতে আমাক লাগিব ব্ৰেড। ইয়াত মই 4খন ব্ৰেড লৈছোঁ। তাৰপিছতে অলপ লাগিব টমেটো কেটচাপ। ইয়াত প্ৰায় 3-4 চামুচমান টমেটো কেটচাপ আছে। এতিয়া প্ৰথমে এখন ব্ৰেড লৈছোঁ, তাৰ ওপৰত টমেটো কেটচাপ ধুনীয়াকৈ সানি ল'ম চাৰিওফালে। এইদৰে সানি লোৱাৰ পিছত ইয়াৰ ওপৰত আলু মিক্সাৰ অলপ দি ল'ব। এইদৰে 2-3 চামুচমান দি ল'ব আৰু ভালদৰে সমান কৰি ল'ব। আলু মিক্সাৰখিনি এনেদৰে সমান কৰি লোৱাৰ পিছত আৰু এখন ব্ৰেডৰ ওপৰত একেদৰে টমেটো কেটচাপ সানি ল'ব। যদি আপোনালোকে বেছি জ্বলা খাই ভাল পায় তেতিয়াহ'লে ইয়াতে গ্ৰীণ চিলি চচো ল'ব পাৰে। এনেকৈ সানি ল'ব। তাৰপিছতে ব্ৰেডখন উল্টা কৰি এইদৰে অকণমান প্ৰেছ কৰি দিব। এয়া আমাৰ এখন হৈ গ'ল। এতিয়া আমি এখন সেকি ল'ম। গেছ অন কৰি টাৱাখন পাতি দিছোঁ। টাৱাখন গৰম হোৱাত ইয়াতে অকণমান ঘিউ দি লৈছোঁ। যদি ঘিউ গোন্ধ ভাল নাপায় তেতিয়াহ'লে বাটাৰ নাইবা ৰিফাইন তেলো ল'ব পাৰে। এনেদৰে অকণমান দি দিব, বহুত বেছি দিব নালাগে। তাৰপিছতে ব্ৰেডখন দি ল'ব। গেছৰ ফ্লেমটো কমাই দিব আৰু কম জুইতে এনেকৈ অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ব। খুব বেছি সময় নালাগে, 2-3 মিনিটৰ ভিতৰতে হৈ যায়। এয়া এটা ছাইড অলপ দেৰি সেকি লোৱাৰ পিছত ওপৰত দেখিছে মই অকণমান ঘিউ লগাই লৈছোঁ। তাৰপিছতে লাহেকৈ উল্টা কৰি দিছোঁ। ইয়াত দেখিছে খুব ধুনীয়া কালাৰ এটা আহিছে। ঠিক তেনেকৈ ইটো ছাইডো ৰঙচুৱা হোৱালৈকে ভাজি ল'ম আৰু গেছৰ ফ্লেমটো কমাই ৰাখিব। এয়া দেখিছে দুইটা ছাইড ধুনীয়াকৈ ৰঙচুৱা হ'ল। এতিয়া মই নমাই ৰাখিছোঁ। একেদৰে বাকীখিনিও ভাজি ল'ম। এয়া আমাৰ পটেটো চেণ্ডউইচ ৰেডি হৈ গ'ল। খুবেই মচমচীয়া হৈছে আৰু এতিয়া এনেধৰণে চুৰি এখনে কাটি লৈছোঁ। এতিয়া মই এইদৰে প্লেট এখনত সজাই লৈছোঁ। লগতে লৈছোঁ অকণমান টমেটো চচ বা যিকোনো গ্ৰীণ চাটনি বা চাহৰ লগতো পৰিৱেশন কৰিব পাৰে। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টোত লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।